খুমটাইৰ সমীপৱৰ্তী ৰঙাগোৰা বাগিচা প্ৰাথমিক বিদ্যালয়ত অঘটন। বিদ্যালয়তে হঠাৎ অসুস্থ কেইবাগৰাকীও ছাত্ৰ-ছাত্ৰী। গোলাঘাট জিলাৰ খুমটাইৰ সমীপৱৰ্তী ৰঙাগোৰা বাগিচা প্ৰাথমিক বিদ্যালয়ত অঘটন। বিদ্যালয়তে হঠাৎ ৰোগত আক্ৰান্ত হ'ল 10ৰো অধিক শিক্ষাৰ্থী। জ্বৰ, কাহ, কঁপনিৰ লগতে উশাহ নিশাহত কষ্ট পায় ছাত্ৰ-ছাত্ৰীকেইজনে। প্ৰাতঃ সভালৈকে সম্পূৰ্ণ সুস্থ হৈ উঠা ছাত্ৰ-ছাত্ৰীকেইজন শ্ৰেণীকোঠাত থকাৰ সময়তে আক্ৰান্ত হৈছে অচিন ৰোগত। ছাত্ৰ ছাত্ৰীসকলক শিক্ষকসকলে ভৰ্তি কৰিছে ৰঙাগোৰা চাহ বাগিচা চিকিৎসালয়ত। এতিয়ালৈকে কি কাৰণত এনেদৰে আক্ৰান্ত হ'ল জানিব পৰা হোৱা নাই। উল্লেখ্য যে বৰ্তমানেও বাঢ়ি আছে আক্ৰান্তৰ সংখ্যা। পুষ্টিহীনতাত ভুগি ছাত্ৰ ছাত্ৰীসকলে আক্ৰান্ত হোৱাৰ সন্দেহ চিকিৎসাকৰ্মীৰ। সমগ্ৰ ঘটনাই তীব্ৰ চাঞ্চল্যৰিতা সৃষ্টি কৰিছে ৰঙাগোৰা অঞ্চলত। ইফালে ৰঙাগোৰা চাহ বাগিচাৰ চিকিৎসালয়খনত চিকিৎসক নথকাত বিমূৰত পৰিছে স্থানীয় ৰাইজ, কিয়নো হঠাৎ আজি ৰঙাগোৰা বাগান প্ৰাথমিক বিদ্যালয়ৰ 10গৰাকীতকৈ অধিক ছাত্ৰ ছাত্ৰী অসুস্থ হৈ পৰাত চিকিৎসালয়খনলৈ ছাত্ৰ ছাত্ৰীসকলক নি বিমূৰত পৰিছিল শিক্ষক শিক্ষয়িত্ৰীসকল। 10জনৰো অধিক ছাত্ৰ ছাত্ৰী ৰোগত আক্ৰান্ত হৈ চিকিৎসালয়খনলৈ নিছিল যদিও চিকিৎসালয়খনত চিকিৎসক নথকাত প্ৰথম অৱস্থাত বিমূৰত পৰিছিল বিদ্যালয়খনৰ শিক্ষক তথা শিক্ষয়িত্ৰীসকল। বৰ্তমান সময়ত বাগিচা চিকিৎসালয়খনৰ ফাৰ্মাচিষ্ট আৰু এগৰাকী নাৰ্ছে চিকিৎসা কৰিছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক। ফাৰ্মাচিষ্ট হয়, কি নাম আপোনাৰ? হেমন্ত লৈ। কি হৈছে মানে এই শিশুসকলক দেখিছে, কি হৈছে এতিয়া? বেছিভাগৰ আপোনাৰ জ্বৰ হৈছে, লগতে আপোনাৰ পুষ্টিহীনতাত ভুগিছে সৰহভাগৰে। বেছিভাগ পুষ্টিহীনতাত ভুগিছে নেকি? কাঁহ দেখিছোঁ কিছু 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 কাঁহ হৈছে। উশাহ নিশাহটো প্ৰব্লেম হৈছে কিছুমান? উশাহ নিশাহ প্ৰব্লেম হৈছে, লগতে অকণমান ডায়েৰিয়া প্ৰব্লেম আছে। প্ৰাতঃসভাত ঠিকে থাকোঁতে আমি ক্লাছ পাঠদান আৰম্ভ কৰিছোঁ। পাঠদান আৰম্ভ কৰোঁতে আমাৰ ক্লাছ ফাইভৰ এজন ল'ৰা মানে উশাহ নিশাহ ল'ব নোৱাৰা অৱস্থা হ'ল, কিন্তু তেওঁ কঁপনি হ'ল, ভৰি হাত এইবিলাক কঁপিবলৈ ধৰিলে। যেতিয়া উপায় নাপায় মই সহকাৰীজনক লগাই মই আমাৰ বাগিচা চিকিৎসালয়খনলৈ মই পঠিয়াই দিয়া। এতিয়ালৈকে প্ৰায় 10জনৰ অধিক কেইজনমান ছাত্ৰ ছাত্ৰী প্ৰাৰম্ভিক পৰ্যায়ত যেতিয়া আমি দেখিলোঁ, আমি ফাৰ্ষ্ট এইড যিটো ব্যৱস্থা আছে আমাৰ পেৰাচিটামল জেল দি পেলাই আমি তেওঁলোকক গাৰ্জেনক মাতি পেলাই তেওঁলোকক আমি দি দিলোঁ। কিন্তু এতিয়া ক্ৰমান্বয়ে এটাৰ পিছত এটা যেতিয়া এনেকুৱা বৃদ্ধি হ'বলৈ হ'ল, তেতিয়া উপায় নাপায় আৰু আমি চিকিৎসালয়লৈ প্ৰেৰণ কৰি দিবলগীয়া হ'ল। আৰু চিকিৎসক এজন ভাল চিকিৎসকে আছিল, স্থলী এৰি যাবলৈ বাধ্য হ'ল, তেওঁ ৰিজাইন দি পেলাই গৈছে বুলি বিশেষ সূত্ৰে গম পাইছোঁ। আৰু বৰ্তমান ইয়াত চিকিৎসকৰ অভাৱ, চিকিৎসক নাই, ফাৰ্মাচিষ্টজনেই ইয়াৰ মানে এতিয়া বৰ্তমান সকলোখিনি দেখভাল কৰি আছে, আৰু জি এন এম এন এম নাৰ্ছ আছে। গতিকে আমাৰ বাগিচাৰ তৰফৰ পৰা এনেই কিন্তু ঔষধ পাতি চিকিৎসাৰ ক্ষেত্ৰত কোনো অভাৱ নাই, কিন্তু ডক্তৰৰহে অভাৱ আমি দেখা পাইছোঁ। খুমটাইৰ পৰা বাবুল গগৈ ৰিপৰ্ট, নিউজ নেক্সট।